हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगार। आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে সালাড। মই এই সালাড বনাম তিয়হ, বিলাহী, পিয়াজ আৰু আমৰ সৈতে। গতিকে আহকচোন মইনো এই সালাডটো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আজি মই আপোনালোকক চাটনি বনাই দেখুৱাম। চাটনি মই বনাম আম এটা লৈছো, কেঁচা আম এটা, আৰু তিয়হ লৈছো এটা, বিলাহী এটা, কেঁচা পিয়াজ এটা, কেঁচা জলকীয়া দুটা, চাট মছলা, ক'লা নেমু। প্ৰথমতে মই তিয়হটো কাটি বাকলি গুচাই ল'ম আৰু লগতে আমো কাটি আমৰ বাকলিখিনি গুচাই ল'ম। মই এতিয়া তিয়হৰ বাকলি গুচাই ল'লোঁ আৰু মই এতিয়া তিয়হখিনি আপোনালোকক কাটি দেখুৱাইছোঁ মই কেনেকৈ কাটিম। এয়া এনেকৈ পিচ পিচকৈ পাতল পাতলকৈ কাটি লৈছোঁ। আপোনালোকেও ঠিক তেনেকৈ পাতল পাতলকৈ কাটি ল'ব। তিয়হখিনি কাটি হৈ গ'ল আৰু এতিয়া কাটিম মই আমখিনিও ঠিক তেনেকৈ মই পাতল পাতলকৈ কাটি ল'ম। এয়া মই যেনেকৈ দেখুৱাইছোঁ আপোনালোকেও ঠিক তেনেকৈ এনেকৈ পাতল পাতলকৈ কাটি ল'ব। মই আমখিনি কাটি হৈ গ'ল আৰু এতিয়া কাটিম মই বিলাহীটো ঠিক তেনেকৈ কাটিম। মই বিলাহী এই ওপৰ ছাইডৰ এইটো যে এইখিনি মই পেলাই দিম, বেয়া ছাইডটো এইটো, আৰু বিলাহীখিনিও ঠিক তেনেকৈ মই পাতল পাতলকৈ কাটি ল'ম। এয়া মোৰ এতিয়া বিলাহীখিনি কাটি হৈ গ'ল আৰু এতিয়া মই কাটিম এই পিয়াজ। ঠিক তেনেদৰে মই পিয়াজটো পাতল পাতলকৈ কুটি ল'ম। মই আপোনালোকক দেখুৱাইছোঁ কেনেকৈ কুটিম। এয়া এইটো ছাইজত মই পিয়াজখিনি কুটি ল'ম। এতিয়া মোৰ চালাডখিনি কাটি হৈ গ'ল আৰু এতিয়া মই ইয়াত দিম আপোনাৰ চাট মছলা আৰু দিম এয়া মই ক'লা নিমখ মই সোৱাদ অনুসৰি দিছোঁ। আপোনালোকেও সেয়া সোৱাদ অনুসৰিয়ে দিব। এয়া লৈছোঁ মই জালুকখিনি অকণমান মই টাৱাত গৰম কৰি লৈছোঁ আৰু এইখিনি মই খুন্দনাত খুন্দি পাউডাৰ কৰি ল'ম আৰু তাৰপিছত মই চালাডখিনিৰ ওপৰত দি দিম। এয়া মোৰ এতিয়া জালুকৰ পাউডাৰখিনি বনাই ল'লোঁ আৰু এই জালুকৰ পাউডাৰখিনি এই চালাডখিনিৰ ওপৰত মই এতিয়া অলপ অলপকৈ ছটিয়াই দিম। মোৰ তিয়হ, আম আৰু বিলাহী, পিঁয়াজৰ চাটনি ৰেডি হৈ গ'ল। আৰু আপোনালোকৰ যদি মোৰ এই চাটনিৰ ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।